নমস্কাৰ আপোনালোক সকলোলৈ গৰু বিহু শুভেচ্ছা দিছিলোঁ আৰু ৰঙালী বিহু আৰু ইহঁতে ৰাতিপুৱা শুই উঠি খেলি আছে বৰষুণ দিয়াৰ কাৰণে বহুত দেৰিলৈকে শুলোঁ আজি আৰু গৰু গা ধুৱাবলৈ আমি যাম বুলি ভাবি আছোঁ আৰু কিছুমানে ধুৱালে আৰু গৰুৱালিও দিলে মোৰ গৰু দুটা আছে আৰু লওঁ আপোনালোকে ভিডিঅ'টো চাওক আৰু স্বাগতম জনাইছোঁ ভিডিঅ'টোলৈ গৰু দুটা লৈ ব'লক অলপ আগফালতে গা ধুৱাওঁগৈ আকৌ বৰষুণ আহিবই চাগে সোনকালে ধুৱাই যাব লাগিব আৰু ৰাস্তাটো গেলি আছে পুৱা ইয়াতে ধুৱাব লাগিব ইহঁতি ধুৱাই আছে ইহঁতক ধুৱাই ল'বলৈ দিছোঁ তাৰ আমাৰ গৰুকেইটা নি ধুৱাব লাগিব গৰু বিহু উপলক্ষে গৰু গা ধুৱাবলৈ আহিছোঁ এয়া আৰু বতৰ বহুত বেয়া ক'ত ধোঁ লাগিছে ঘৰতে ধুৱাম বুলি ভাবিছিলোঁ হ'লেও আগফালৰ বিল আছিলে বিলতে ধুৱাব আনিছোঁ জেগাটো চাওক জেগাটো চাওক অলপ আৰু জেগাটো চাওক আপোনালোকে কেনেকুৱা লাগিছে নাহক আমি এতিয়া গৰু গা ধুৱাইছো অ দীঘলতি সেইডাল ধুই থাকে এনেকৈ ধুই থাকে জেগা নাই এইবোৰতে ধুৱাইছোঁ আৰু আপোনালোকে চাই কমেণ্ট কৰিব আৰু পানীটো লেতেৰা হ'লে হয় সেইজনী লোৱা এই আপোনালোকে জেগাবোৰ চোৱা কি সুন্দৰ বিল দেখাই দিয়ে সেইজনীকে লোৱা মা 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 মাৰিব এয়া আৰু উপায় নাই আৰু মেটেকাৰ মাজতে বতৰো এয়া সময়ত এবাৰ আহে গৰু বিহু গৰু বিহু উপলক্ষে আজি এবাৰ আহে দুবাৰ ধুৱাই দিলোঁ আৰু ধুৱাইছোঁ গা আগতে ধোৱা হয় বাৰু হ'লেও আজি স্পেচিয়েল আমাৰ সেইটো মা লাউ খোৱা বেঙেনা খোৱা ওকে হৈ গ'ল নেক্সট কাৰ কথা ভাবি এতিয়া ইয়াৰ নতুন সমস্যাৰ কাৰণে হৈ গ'ল আমাৰ গা ধুৱাই এতিয়া বলক আমি অন্য ঠিকে আছে পিঠা কি আছে গা পা ধুই বতৰ ডাৱৰীয়া ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ আৰু যদি আপুনি নতুন কৰিছে ছাবস্ক্ৰাইব কৰিব দেই